নমস্কার, আপনাদের চাই আছে এনিভার 24। মই জুনমণি, বর্তমান আমি উপস্থিত আছো বৈশিষ্ট্যত। যেহেতু বৈশিষ্ট্যত প্রতি বছরে যদরে বোলবম হয়, বোলবমৰ কারণে যখন ভক্ত আহে তার ভিতর কিছু ভণ্ডমী ভক্ত আহে, আর সেই ভক্ত সকলে লগত কিছু মাদক দ্রব্য, নিশা জাতীয় কিছু দ্রব্য লৈ আহে, যার ফলত ইয়াতে যি পরিচালনা কমিটি আছে বৈশিষ্ট্যৰ, পরিচালনা কমিটিয়ে এই বস্তুসমূহ চেকিং করে, আর চেকিংৰ ফলত এই বস্তুসমূহ তেওঁলোকে জমা করে রাখে, আর প্রতি বছরে এইদরে আবদ্ধ বস্তুখিনি জমা করে রাখে আর দহন করে। এই আপনাদের পোনপ্রথমে মূল সহযোগী ক্যামেরা পার্সনক দেখাবলে অনুরোধ জানাম। ইয়াতে দহন করে আছে বিভিন্ন ধরনের নিচা জাতীয় দ্রব্য আছে, আপনাদের প্রত্যক্ষ করেছে যেহেতু মাদক দ্রব্য, গোটেখিনি মাদক দ্রব্য নিচা জাতীয় হয়। যেহেতু কিছু যদি সৎ ভক্ত হয় বা তেওঁলোকে কিন্তু এনে ধরনের বেয়া বস্তু বা এই যিসমূহ নিচা জাতীয় মাদক দ্রব্য তেওঁলোকে এই বস্তুসমূহ কিন্তু নানে। ইয়াৰে কিছু আমি কার্যালয়ৰ পরিচালনা কমিটি ইয়াৰে আছে, কার্যালয়ৰ যিসমূহ বৈশিষ্ট্য মন্দিৰৰ পরিচালনা কমিটি আছে, আমি তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। তেওঁলোকে কি ক'ব এই বিষয় লৈ? পরিচালনা কমিটি আৰু প্ৰশাসনক আমি দাবি জনাম যে আমাৰ এই বৈশিষ্ট্যাশ্ৰম দেৱালয়খনৰ চৌহদৰ ভিতৰত থকা যিখিনি দোকান বজাৰ আছে তাত যাতে কামাখ্যা দেৱালয়ৰ নিচিনাকে যিকোনো নিচা জাতীয় দ্রব্য যাতে বিক্রি নিষিদ্ধৰ ব্যৱস্থা কৰে। গতিকে ইয়াত পূজা কৰিবলৈ অহা মানুহে তামোল খাবলৈ, সিগারেট খাবলৈ বা গুটখা খাবলৈ ইয়াতে কি প্রয়োজন? আর এইবিলাক গুটখা খাই আমি দেখিবলৈ পাইছোঁ আমাৰ মন্দিৰ চৌহদ আৰু মন্দিৰৰ যিকোনো ঠাইত আমাৰ পিক পেলাই পেলাই আমাৰ পৰিৱেশ বেয়া কৰা দেখিবলৈ পাইছোঁ, আৱৰ্জনা হৈছে। গতিকে আমি একেবাৰে গুটখাৰ পৰা আমি আৰম্ভ কৰিব লাগিব। গতিকে আৰু প্ৰত্যেক দিনাই যাতে আমাৰ পৰিৱেশ ঠিক কৰি ৰাখিব পাৰোঁ, গতিকে তাৰ এক ব্যৱস্থাৰ কাৰণে আমি ব্যৱস্থা ল'ম। গতিকে মই আমাৰ মন্দিৰ পৰিচালনা সমিতি আৰু প্ৰশাসনক দুয়োটাকে আমি অনুৰোধ জনাম, দাবী জনাম। কিন্তু আমি আমাৰ ঘৰ ইয়াতে আমাৰ বৈশিষ্ট্য, বৃহত্তৰ বৈশিষ্ট্য যুৱ ঐক্য মঞ্চৰ লগত প্ৰায় 18টা সংগঠন আমাৰ জড়িত হৈ আছে, স্থানীয় সংগঠন। ইয়াত বহুতকেইটা জাতীয় সংগঠন আছে, বহুতকেইটা ধৰ্মীয় সংগঠন আছে, বহুতকেইটা উন্নয়ন সমিতি আছে, মহিলা সমিতি আছে। সকলোৱে আমি চিন্তা কৰিছোঁ যে আমাৰ এই বৈশিষ্ট্যাশ্ৰম দেৱালয়ত যিকেইটা উৎসৱ হয় তাত প্ৰত্যেকটো উৎসৱতে আমি দেখিবলৈ পাইছোঁ ভাং মদৰ অভাৱভাৱে মানে প্ৰচলন হৈ থকা আমি দেখিবলৈ পাইছোঁ। আৰু তাৰ প্ৰতি ৰক্ষা ৰাখি পেলাই আমি সকলোৱে একলগ হৈ পেলাই আমি এই পৰিৱেশ কেনেকৈ আমি ঠিক কৰিব পাৰোঁ, যিহেতু প্ৰশাসনৰ ইয়াৰ একেবাৰে নিৰ্লিপ্ত ভূমিকা আমি দেখিবলৈ পাইছোঁ। গতিকে আমি প্ৰশাসনলৈ আমি বহি নাথাকি আমি নিজাবীয়াকৈ ব্যৱস্থা লৈছোঁ, কিন্তু তথাপিও প্ৰশাসনক দাবী জনাইছোঁ, প্ৰশাসনে ইচ্ছা কৰিলে একেদিনতে এই গোটেইবিলাক যিবিলাক বেয়া কাম আছে সেইবিলাক বন্ধ কৰিব পাৰে। আমাৰ ইয়াত ড্ৰাগছ পৰ্যন্ত উদ্ধাৰ হৈছে, এতিয়া গাঞ্জা মদ ভাং এইবিলাক বেলেগ কথা, ড্ৰাগছ পৰ্যন্ত উদ্ধাৰ হৈছে। গতিকে প্ৰশাসনে যদি ইচ্ছা কৰে, মই ভাবোঁ ইয়াতে মদ খাই অহা মানুহ এটা সোমাবই দিব নোৱাৰে, কোনোবা ভাং খাই আহিছে অকণমান সেইটো বেলেগ কথা, সেইটো হয়তো ধৰিব নোৱাৰিব পাৰে, কিন্তু মদ খাই অহা যিবিলাক ভক্ত আছে সেইবিলাককতো ৰাস্তাতে বাধা দিব পাৰে প্ৰশাসনে ইচ্ছা কৰিলে। কিমান দিন ধৰি পেলাই অভিযান চলিছে, তাৰপিছত কিমান জব্দ কৰিছে? আমি এইবাৰ ব’লবমৰ উৎসৱত আমি 5টাকৈ দেওবাৰ আছিলে, গতিকে 5টাকৈ দেওবাৰত প্ৰত্যেকটো দেওবাৰতে আমাৰ সকলোৰে সহযোগত আমি প্ৰায় 1 কুইণ্টল মানে হ'ব এই গাঞ্জা মদ ভাং এনেধৰণে আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ, আৰু অনাগত ভৱিষ্যতে আমি এই ব্যৱস্থা ৰাখিম। যিহেতু প্ৰতি বছৰে বোলবম চলি থাকে, আৰম্ভ হৈ থাকে, কিন্তু প্ৰতি বছৰে আচলতে এনেকুৱা ধৰণে বস্তাই বস্তাই মদৰ বটলেই হওক বা গাঞ্জাৰ বস্তাই হওক উদ্ধাৰ কৰিবলৈ সক্ষম হয়, এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনৰ ভূমিকাটো কেনেকুৱা ধৰণে দেখা পায়? আৰক্ষী প্ৰশাসনৰ ভূমিকা একেবাৰে নাই বুলি ক'ব পাৰি এই ক্ষেত্ৰত। তেওঁলোকে শান্তি শৃংখলাৰ বাবে তেওঁলোকে বিভিন্ন সময়ত যিবিলাক উৎসৱ পৰ্ব হয় তাতে ব্যৱস্থা ৰাখে প্ৰশাসনৰ ফালৰ পৰা, কিন্তু এই চৌহদটো যে নিচাজাতীয় নিচামুক্ত অঞ্চল হিচাপে ব্যৱস্থাৰ কাৰণে তেওঁলোকে যে কিবা সক্ৰিয়ভাৱে ভূমিকা গ্ৰহণ কৰিছে আমি তাক একো দেখা নাই। গতিকে প্ৰশাসনক সেইকাৰণে প্ৰত্যেকবাৰে আমি দাবী জনাইছোঁ, এইবাৰো কৰিছোঁ যে আমি এইবাৰ DC-ৰ লগত আমি কথা পাতোঁতেও মিটিংখনত আমি কৈছিলোঁ যে ইয়াত সাংঘাতিক ধৰণে ভক্তৰ নামত বেবিচাৰী এছাম আহি পেলাই তেওঁলোকে ইয়াত মুক্তভাৱে নিচাৰ গ্ৰহণৰ ব্যৱস্থা